নমস্কাৰ, টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়ে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বলিউডৰ ছবি পৰিচালক অথবা ছবি প্ৰযোজক কৰণ জোহৰ, সঞ্জয় লীলা ভঞ্চালীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। একতা কাপুৰ আৰু ছলমান খানৰ বিৰুদ্ধেও ৰুজু হৈছে কেইবাটাও গোচৰ। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকলৰ বাবে। কৰণ জোহৰ, সঞ্জয় লীলা ভঞ্চালীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। ইফালে ছলমান খান, একতা কাপুৰৰ বিৰুদ্ধেও গোচৰ ৰুজু হোৱা পৰিলক্ষিত হৈছে। আৰু গোচৰ ৰুজু হৈছে বলিউডৰ 8গৰাকীকৈ লোকৰ বিৰুদ্ধে। আই পি চিৰ ধাৰা 306, 109, 504 আৰু 506ৰ অধীনত গোচৰ ৰুজু কৰা হৈছে বলিউডৰ নামী দামী এইকেইজন লোকৰ বিৰুদ্ধে। আৰু অভিনেতা সুশান্ত সিং ৰাজপুতৰ আত্মহননৰ ঘটনাৰ সন্দৰ্ভত ৰুজু কৰা হৈছে গোচৰ। বিহাৰৰ মুজাফৰপুৰৰ এখন আদালতত ইতিমধ্যেই গোচৰ ৰুজু কৰিছে এগৰাকী অধিবক্তাই। সুধীৰ কুমাৰ ওজা নামৰ এগৰাকী অধিবক্তাই ইতিমধ্যেই ৰুজু কৰিছে এইসকল নামী দামী লোকৰ বিৰুদ্ধে গোচৰ। আৰু অভিযোগ অনুসৰি সুশান্ত সিং ৰাজপুতক মানসিক নিৰ্যাতন চলাইছিল এইসকল লোকে। আৰু সুশান্তক 7খন ছবিৰ পৰা বাহিৰ কৰাৰ লগতে কেইবাখনো ছবিৰ মুক্তি দিয়াত বাধা আৰোপ কৰিছিল এইসকল লোকে, যাৰ বাবে মানসিক হতাশাত ভুগিবলগীয়া হৈছিল বলিউডৰ এগৰাকী সম্ভাৱনাপূৰ্ণ অভিনেতা সুশান্ত সিং ৰাজপুতে। আৰু যাৰ বাবে অৱসাদত ভুগিছিল সুশান্ত সিং ৰাজপুত আৰু অৱশেষত মানসিক ভাৰসাম্যতা হেৰুৱাই আত্মহননৰ দৰে চৰম পথ বাছি ল'বলগীয়া হ'ল জনপ্ৰিয় অভিনেতাগৰাকীয়ে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকলৰ বাবে। বলিউডত শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছিল দেওবাৰে অহা অনাকাংক্ষিত খবৰটোত। দেওবাৰে আহিছিল অনাকাংক্ষিত খবৰটো, মুম্বাইৰ বান্দ্ৰাস্থিত নিজৰ বাসগৃহত শোৱনি কোঠাৰ ভিতৰত চিপ লৈ আত্মহত্যা কৰিছিল বলিউডৰ এগৰাকী জনপ্ৰিয় সম্ভাৱনাপূৰ্ণ অভিনেতা সুশান্ত সিং ৰাজপুতে। আৰু তাৰ পাছতেই ফাদিল হৈছে নন তথ্য। সুশান্ত সিং ৰাজপুতক কৰা হৈছিল অৱহেলা বলিউডৰ সমাজখনত। আৰু তেনে পৰিপ্ৰেক্ষিততেই ছ'চিয়েল মিডিয়াতো বিভিন্ন সময়ত বহু কথা ওলাই আছে। কৰণ জোহৰ, সঞ্জয় লীলা ভঞ্চালীৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে। ছবি পৰিচালক আৰু প্ৰযোজক দুগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা সমান্তৰালকৈ জনপ্ৰিয় অভিনেতা ছলমান খানৰ বিৰুদ্ধেও এতিয়া ৰুজু হৈছে গোচৰ। আৰু অভিনেত্ৰী একতা কাপুৰৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিছে এগৰাকী অধিবক্তাই। আৰু এই পৰ্যন্ত সৰ্বমুঠ 8গৰাকীকৈ লোকৰ বিৰুদ্ধে আই পি চিৰ 306, 109, 504 আৰু 506ৰ অধীনত গোচৰ ৰুজু কৰিছে মুজাফৰপুৰত। আৰু অভিনেতা সুশান্ত সিং ৰাজপুতৰ আত্মহননৰ ঘটনাৰ সন্দৰ্ভত গোচৰ ৰুজু কৰিছে বিহাৰৰ মুজাফৰপুৰৰ এখন আদালতত সঞ্জয় কুমাৰ ওজা নামৰ এগৰাকী অধিবক্তাই। আৰু অভিযোগ অনুসৰি সুশান্ত সিং ৰাজপুতক মানসিক নিৰ্যাতন চলাইছিল এইসকল বলিউডৰ নামী দামী প্ৰযোজক, পৰিচালক অথবা অভিনেতা অভিনেত্ৰীয়ে। সুশান্তক 7খন ছবিৰ পৰা বাহিৰ কৰাৰ লগতে কেইবাখনো ছবিৰ মুক্তিৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছিল আৰু মানসিকভাৱে হতাশাত ভুগিবলৈ ঠেলি দিছিল এইজন সুঠাম অভিনেতাক। আৰু যাৰ বাবে অৱসাদত ভুগিছিল সুশান্ত সিং ৰাজপুতে, তেনেধৰণৰ কিছু অভিযোগ উত্থাপন হৈছে যাৰ বাবে এতিয়া বিহাৰৰ মুজাফৰপুৰত এখন আদালতত গোচৰ ৰুজু কৰিছে অধিবক্তাগৰাকীয়ে। আৰু অৱশেষত মানসিক ভাৰসাম্যতা হেৰুৱাই আত্মহননৰ দৰে চৰম পন্থা বাছি ল'লে জনপ্ৰিয় অভিনেতাগৰাকীয়ে। যেনে কিছু অভিযোগ উত্থাপন কৰি এতিয়া প্ৰযোজক, পৰিচালক অথবা অভিনেতা অভিনেত্ৰী সৰ্বমুঠ 8গৰাকীৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে আদালতত।